হাই ব্ৰান জেণ্টু ব্লগৰ নতুনকৈ ৰেচিপি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু আজি বনাব লৈছোঁ হাৰিয়ালি চিকেন গতিকে হাৰিয়ালি চিকেনত ব্যৱহাৰ কৰিছোঁ কেঁচা জলকীয়া হালধি নিমখ আনফালে লৈছোঁ দৈ আৰু দিছোঁ মই ইয়াতে আদা নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্ট এটা আৰু হাত হাতেৰে খুব ধুনীয়াকৈ এতিয়া এইখিনি মিক্স কৰি লৈছোঁ আৰু কাজু বাদামখিনি মই গৰম পানীত তিয়াই ৰাখিছিলোঁ আৰু ধনিয়াৰ পাত দিম এতিয়া সুন্দৰকৈ এটা পেষ্ট এটা ৰেডি কৰি লওঁ আৰু এয়া মাংসখিনিত মই পিয়াজ দিলোঁ বিলাহী গতিকে এইখিনি এতিয়া ধুনীয়াকৈ মিক্স কৰি কিনে অলপ সময় ৰাখি দিম আৰু ফ্ৰেণ্ড এয়া কেৰাহী গৰম হৈ গ'ল মই ইয়াতে মিঠাতেল দিছোঁ এয়া পেষ্ট ৰেডি হৈ গ'ল মোৰ কেৰাহীও গৰম হৈছে আৰু ইয়াতে মই এতিয়া এয়া কেৰাহী তেলত দি দিম গোটা গৰম মছলাখিনি এতিয়া মই ইয়াতে দিছোঁ কাশ্মীৰী ৰেড চিলি পাউদাৰ জিৰাৰ গুড়ি ধনিয়াৰ গুড়ি সকলোখিনি মছলাই দি দিছোঁ আৰু হালধিও অকণমান দিছোঁ শেষত আৰু গৰম তেলত মই এইখিনি দিছোঁ শুকান জলকীয়া তেজপাত লং ইলাচি সকলোখিনি আৰু এতিয়া মাংসখিনিও দি দলোঁ মাংসত পানী ওলাইছে যিহেতুকে এতিয়া এইখিনি একেবাৰে নুশুকোৱালৈকে মই এইখিনি ভাজি থাকিম গতিকে আপোনালোকক দেখুৱাই আছোঁ ৰেচিপিটো যদি একেবাৰে শেষলৈ চাই থাকিব যদি ভাল পায় প্লিজ ৰেচিপিটো শ্বেয়াৰ কৰি দিব আৰু আপোনালোকে ট্ৰাই কৰিব আৰু কেনেকুৱা পায় কমেণ্টত জনাব আৰু এতিয়া থাকি দিছোঁ আৰু অলপ অলপকৈ এনেকুৱাকৈ ভাজি আছোঁ থাকি দি আছোঁ গতিকে চাই থাকক ভিডিঅ'টো শেষলৈ আৰু এয়া মই কম জুই তেনেকুৱাকৈ ঢাকোন মাৰি মাৰি ভাজি আছোঁ আৰু এতিয়া খুব সুন্দৰকৈ পানীখিনি শুকাই গৈছে আৰু এতিয়া অকণমান পানী দিছোঁ মাংসখিনি সিজিবৰ কাৰণে আৰু অকণমান সময় ঢাকি দিছোঁ আৰু এয়া মোৰ মাংসৰ তৰকাৰীৰ জোলটো মানে শুকাই আহিছে আৰু এতিয়া মই ইয়াতে দিম এয়া ধনিয়াৰ পাতা আৰু কাজু বাদামৰ পেষ্টটো আৰু এই মাংস ৰেডিয়েই হৈ আছে চাওক এতিয়া মানে হোৱাৰ পথত আৰু মানে হ'বই কিছু সময় পিছত আৰু আজি মই কি এৰি খাম আপোনালোকক দেখাই আছোঁ আৰু আপোনালোকে কিন্তু ভাতৰ লগত ৰুটিৰ লগত পোলাওৰ লগত সকলোৰে লগত খাব পাৰিব এনেকুৱাকৈ বনাব আৰু জুতি ল'বচোন আপোনালোকে কেনেকুৱা পায় কমেণ্টত জনাব মোক গতিকে এনেকুৱাকৈ ট্ৰাই কৰিব আপোনালোকে আৰু এই কালাৰ চাওকচোন ইমান ধুনীয়া হৈছিল আৰু খাবলৈ মানে বহুত বেছি টেষ্টি হৈছিল আৰু একেবাৰে শেষৰ লুকটো চাওকচোন কিমান ধুনীয়া হৈছে গতিকে আজি মই কি এৰি খাম আপোনালোকক দেখাই আছো ৰবক এয়া মই খাম ফেচ পলৰ লগত গতিকে এয়া মই জহা চাউল লৈছোঁ আৰু এইফালে লৈছোঁ বিন আৰু গাজৰ অকণমান এনেকুৱাকৈও মানে পোলাটো খাই খুব ভাল লাগে আৰু পিঁয়াজখিনি অকণমান সময় ভাজি লৈছোঁ গতিকে এয়া আজি পোলৰ লগতে খাম আপোনালোকক দেখুৱাই দিলোঁ আৰু আপোনালোকেও ৰুটিৰ লগতো খাব পাৰে ভাতৰ লগতো আৰু পোলৰ লগতো গতিকে আজি ৰেচিপি ভিডিঅ'টিক চাই কেনেকুৱা পালে আপোনালোকে প্লিজ জনাব লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব আৰু যদি মোৰ চেনেলটো প্ৰথমবাৰৰ কাৰণে চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব আৰু আপোনালোকে যিসকলে কৰিছে বহুত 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 ধন্যবাদ আকৌ অতি সুন্দৰ ভিডিঅ'ত লগ পোৱাৰ আশাৰে তেতিয়াহ'লে সকলোৱে ভালে কুশলে থাকক আৰু মোৰ কাৰণে দুৱা প্ৰাৰ্থনা কৰিব বাবাই